মৰিয়নী চেলেংহাটত ৰাইজৰ ৰোখত পৰিছে দুটাকৈ চোৰ আচলতে ছাগলী চোৰ বিলাসী বাহনত আহি ছাগলী চুৰ কৰিছিল আৰু এনে অৱস্থাত ৰাইজৰ ৰোখত পৰিবলগীয়া হ'ল ৰাইজে খেদি খেদি আনি ধৰিলে আচলতে পলাবলৈ চেষ্টা কৰিছিল কিন্তু পলোৱা সময়তে গাড়ীখন দুৰ্ঘটনাগ্ৰস্ত হৈ এনেদৰে এতিয়া পথাৰত আছে মই দৃশ্য দেখুৱাইছোঁ সিন্ধু গাঁও যি মৰিয়নী সিন্ধু গাঁৱৰ এইখন পথাৰত এনেদৰে এতিয়া বিলাসী বাহন সোমাই আছে আৰু ভিতৰত ছাগলী আছে আপুনি যদি ভালদৰে আমি মুকে মাহঁতে থাকক মই দেখাবলৈ অনুৰোধ কৰিছোঁ ভিতৰৰ ভিতৰত ছাগলী সোমাই আছে আৰু এটা কথা উল্লেখ কৰিব লাগিব স্থানীয় ৰাইজে এটা কথা জানিবলৈ দিছে যে বিগত কেইবাদিনো ধৰি এনেদৰে বিলাসী বাহনত আহি ছাগলী চুৰ কৰি লৈ যায় পথত যিবিলাক ছাগলী থাকে সেইবিলাক চুৰ কৰি লৈ যায় আৰু এনেদৰে আজি নিয়া সময়তে এই বাহনখনৰ ৰঙা যিখন বাহন দেখিছে বাহনখনত ছাগলী চুৰ কৰিবলৈ চেষ্টা কৰা সময়তে গৃহস্থই দেখা পায় আৰু দেখা পায় খেদি আহি এনেদৰে আচলতে ধৰিবলৈ সক্ষম হয় বাহনখনে পলাবলৈ চেষ্টা কৰিব ওচৰত দুৰ্ঘটনাগ্ৰস্ত হয় আৰু ছাগলীগৰাকী আছে মই তেওঁলোকক কথা চেষ্টা কৰিম কি হৈছিলে আজি কেনেদৰে চুৰ কৰিবলৈ চেষ্টা কৰিছিল কি ক'বা হয় মই মই পিছে পিছে খেদি আহিলোঁ ছাগলী ওচৰৰ মানুহবিলাকে কৈছে ছাগলী ছাগলী নিলে ছাগলী নিলে মই পিছে পিছে খেদি আহিলোঁ খে আহি পিনি এই হিন্দু গাঁৱত এক্সিডেণ্ট হৈ গল এই গাড়ী কোন নকব চুৰ ক'ৰবাত পুথি নদী নগছাৰী পুথি নদীৰ পৰা নগচাৰী পুথি নদী চুৰ কৰিছিলে মানে ছাগলীকেইটা কত আছিলে ছাগলীকেইটা ৰাস্তাতে আছিলে ৰাস্তাৰ পৰা উঠাই আনিলে গাড়ীত দেখিলাখিলেদি খেদি পিছত কি হল এক্সিডেণ্ট মানে ইতি পলাব খোজোতে এক্সিডেণ্ট টো হৈ গল মানে আহি আছিলে নেকি এই পথটো মানে কতো নোলাইগে এইটো ৰাস্তা এইটো এখন গাঁৱৰ কাৰণেহে আহে মানে উভতি আহোতে ইয়াতে এক্সিডেণ্ট হৈ গ'ল অ ৰাইজে মানে উত্তৰ মাধ্যম সোধাইছে ৰাইজে আগতে মানে ছাগলী চুৰ হৈ আছিলে নেকি অঞ্চলটোৰ পৰা ছাগলী চুৰ হৈ থাকে প্ৰায় হৈ থাকে ছাগলী চুৰ হৈ থাকে নিশ্চয়কৈ আচলতে এই অঞ্চলটোৰ পৰা ছাগলী চুৰ হৈ থাকে পথৰ পৰা ছাগলী উঠাই লৈ যায় এনেদৰে বিলাসী বাহনত আহি চোৰে লৈ যায় আৰু কিন্তু আজি সেই চোৰৰ কপাল বেয়া আছিল যাৰ ফলত গৃহস্থই দেখা পালে আৰু দেখি এনেদৰে খেদি অহাৰ সময়তে দুৰ্ঘটনাগ্ৰস্ত হৈ এতিয়া পথাৰত সোমাই আছে ছাগ ছাগলীসহ যি বাহন পথাৰত সোমাই আছে দেখিছে আৰু সেই চোৰ যিটো চোৰ বৰ্তমান যোৰহাটৰ বুলি গম পাই গম পাইছোঁ আৰু চোৰটাক উত্তৰ মাধ্যম সোধাইছে যি ৰাইজে উত্তৰ মাধ্যম সোধাইছে আৰু যাৰ ফলত আচলতে যথেষ্ট গুৰুত্বপূৰ্ণ গুৰুত্বভাৱে আঘাতপ্ৰাপ্ত হৈছে সেই চোৰৰ দুজনীয়া যিটো চোৰৰ দলটো বৰ্তমানো এই বাহনখন এই এনেদৰে পথাৰৰ মাজত আৱদ্ধ হৈ আছে দেখিছে আৰু কিদৰে বিলাসী বাহন লৈ আহি যি চোৰৰ সন্ত্ৰাস আছে মহিলা বাইদেউ কি হৈছিলে মানে কেনেকৈ হেৰিত সোমালে দেখিছো চাইছো যেনিবা দেই আগে অহাবিলাকে ক'ব পাৰিব খালি আৰু গাড়ী পৰিলে চোৰ বোলে ধৰিছে এনেকুৱা দেখি মই আহি আৰু চাইছোহি আৰু ইয়াত জেগাত আহি তাৰপৰা চোৰ পৰি আছে গাড়ীত দুখ পাই পিনি তেওঁ পৰি আছে ল'ৰাবোৰ নাই দেখা মই দেই ছাগলী তিনিটা নে চাৰিটা আছে মই চোৱাকে নাই আৰু নিশ্চয় এনেদৰে এতিয়া দেখিছে ছাগলী চোৰক লৈ ইতিমধ্যে যথেষ্ট সংখ্যক লোক সমাগম হৈছে ছাৰ ছাৰ অকণমান কথা আৰু নিশ্চয়কৈ মই আৰক্ষী লোক আছে যিহেতু তেওঁলোকৰ পৰা সুধিবলৈ গৈছে কিন্তু তেওঁলোকে কোনো মন্তব্য প্ৰকাশ কৰাৰ পৰা বিৰত আছে আৰু এনেদৰে আচলতে যি ছাগলী চোৰ চোৰক লৈ এতিয়া মানে ৰাইজৰ ওখত পৰে ৰাইজৰ ওখত পৰাৰ ফলত এনেদৰে এতিয়া গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে দুটাকৈ চোৰ আৰু ইয়াক লৈ এতিয়া যথেষ্ট উত্তেজনাই ব্যস কৰিছে সমগ্ৰ অঞ্চলটোতে